যিসমূহ বিহু সমিতিয়ে ইতিমধ্যে 10 বছৰ অতিক্ৰম কৰিছে তেওঁলোকলৈ ৰাজ্য চৰকাৰৰ পৰা 1.5 লাখ টকাৰ সাহায্য ঘোষণা কৰা হৈছে। আৰু তেওঁলোকে আৰু এটা কথা উল্লেখ কৰিছে যে এই বিহু উদযাপন সমিতিসমূহে বিহুখিনি কিন্তু 1-ৰ পৰা 7 বৰ্গৰ ভিতৰত শেষ কৰিব লাগিব। গতিকে এই ক্ষেত্ৰত বিহু উদযাপন সমিতি যিসকল বিষয়ববী আছে মই তেওঁলোকৰ মন্তব্য জনাৰ কাৰণে চেষ্টা কৰিম, কাৰণ 1.5 লাখ টকাত যিহেতু বিহু উদযাপন কৰা অসম্ভৱ, কিন্তু চৰকাৰৰ এটা সিদ্ধান্ত আছিলে যে চান্দা সংস্কৃতি বন্ধ হ'ব লাগে। গতিকে এই ক্ষেত্ৰত সদৌ বৰপেটা ৰঙালী বিহু উদযাপন সমিতিৰ যিগৰাকী বিষয়ববী আছে মই তেওঁৰ মন্তব্য জনাৰ কাৰণে মই তেওঁৰ ওচৰলৈ আহিব খোজোঁ। হয়, আপুনি কি ধন্যবাদ, প্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু এই যিটো খবৰ আমি পালোঁ চৰকাৰৰ পৰা 1.5 লাখ টকা সাহাৰ্য আগবঢ়াব বিহু উদযাপন কৰাৰ কাৰণে, চৰকাৰকো আমি এই সুযোগতে আন্তৰিক ধন্যবাদ জনাইছোঁ। কিন্তু মই প্ৰতিক্ৰিয়া এইটোৱে যে আমাৰ বিহুখন 1.5 লাখ টকাততো সম্ভৱ নহয়। আমি চেণ্ট্ৰেল বিহু যিখন হয় সদৌ বৰপেটা ৰঙালী বিহু উদযাপন সমিতি, তাত আমাৰ সভাপতি হৈছে ডক্টৰ তাৰাপ্ৰসাদ দাস, কাৰ্যকৰী সভাপতি হৈছে গুণীন্দ্ৰ নাথ দাস, দুয়োজনে MLA প্ৰাক্তন MLA, আৰু তাৰাপ্ৰসাদ দাস তেখেত চেয়াৰমেনেই আছিল। আৰু আমিও বিভিন্ন পদবীত আজি প্ৰায় 35 বছৰ এই বিহুখনত জড়িত। আমাৰ যিখিনি খৰচ হয় খুব কমেও আমি 10-12 লাখ টকাৰ তলত আমাৰ বিহুখন উদযাপিত নহয়। 1.5 লাখ টকাৰ যদি এটা সীমা তেওঁলোকে যিটো দিছে চৰকাৰৰ পৰা অনুদান, সেইটোতো সম্ভৱেই নহয় বিহু উদযাপন কৰাৰ ক্ষেত্ৰত। কাৰণ আজিকালি ষ্টেজখন, লাইট মাইক এইখিনিও আমি যদি ধৰোঁ তেতিয়াহ'লে সেইখিনিতে আমাৰ 1.5 লাখ টকাই নুজুৰায়। গতিকে ইমান বৃহৎ অনুষ্ঠান এটা চলাই নিয়া সম্ভৱ নহয়। যদি আমি চাদা সজাকে তুলিব নোৱাৰোঁ আৰু এইটো যদি চৰকাৰে বন্ধ কৰে তেতিয়াহ'লে আমি বিহুখন উদযাপিত কৰিব নোৱাৰিম বুলি আমাৰ ধাৰণা। আৰু অৱশ্যে এইটো মোৰ নিজৰ ব্যক্তিগত কথা হ'ব, এতিয়া আমাৰ যিখন বৃহৎ কমিটি আছে সেই কমিটিৰ লগত আলোচনা কৰি সিদ্ধান্ত ল'ব লাগিব। কিন্তু মই যিখিনি জানো আৰু যদি আমি পইচা তোলাৰ কোনো ৰাস্তাই নাথাকে আৰু সঁচাকৈ সেইটো বন্ধ হৈ যায় তেতিয়াহ'লেতো সম্ভৱ নহ'ব। কাৰণ আজিকালি যিকোনো একজন শিল্পী বা এটা বিহু দল মাতিলে আমি উজনিৰ পৰা বহুতটা বিহু দল আনো, তেওঁলোকক আমি থকা মেলা বা খোৱা মেলাৰ সুবিধা আৰু গাড়ীৰ খৰচ দিব লাগে। আজিকালিৰ হিচাপত কমেও 60,000 টকা, 70,000 টকা। ৰঞ্জিত গগৈ ডাঙৰীয়া তেখেতেও আমাৰ বিহুত আহিছিল আজিৰ পৰা 7-8 বছৰ, তেতিয়া আমি তেখেতক 50,000 টকা দিছিলোঁ, এতিয়া তেওঁ 2 লাখ টকাত পেঞ্চন কৰে। গতিকে বিহুত যদি বিহু দলেই নাথাকে তেতিয়াহ'লে বিহু উদযাপন কৰাৰ কোনো তো মাদকতা নাথাকে। গতিকে এতিয়া যদি আমি ভাবোঁ যে আমি অনুষ্টুপীয়া কৰি কৰিব লাগে স্থানীয় শিল্পী দি, আমাৰ নামনি অসমতো আমি জানো আমাৰ ইয়াত সিমান ভাল বিহু দল নাই। আমি উজনি অসমৰ পৰা বিহু দল নানিলে বিহুৰ মন নিশ্চয় আমাৰ ৰাইজাই নকৰিব। তেতিয়া উজনিৰ ঢোলৰ শব্দ পালেহে আমাৰ মন, বা উজনিৰ নাচনীৰ নৃত্য দেখিলেহে আমাৰ মন প্ৰাণ ভাল লাগিব। গতিকে 1.5 লাখ টকাৰে সম্ভৱ নহ'ব। যদি চৰকাৰে বিবেচনা কৰে এই অনুদানটো আৰু বঢ়াবলৈ তেতিয়াহ'লে হয়তো সম্ভৱ হ'ব। আমি কমিটিত আমি নিজৰ ফালৰ পৰা আমি এনে আগে পিছেও আমি কমিটিৰ পৰাই 6-7 লাখ টকা উঠাওঁ। আমাৰ যিখিনি কৰ্মকৰ্তা আছে তেওঁলোকৰ পৰাই আমি বেছিভাগ টকা উঠাওঁ। তেনেকৈ আমাৰ দুজন MLA 1 লাখ 1 লাখ টকা দিয়ে, মুখ্য সম্পাদক তেখেতেও 2 লাখ টকা দিয়ে, আমাৰ তেখেত কণ্ট্ৰেক্টৰ দেৱদীপ দাস চিম্পু বুলি, গতিকে এনেকৈ আমাৰ বিহুখন চলি আহিছে। কিন্তু সেইটো বন্ধ হৈ গ'লে কিন্তু এইটো সম্ভৱ। হয়, ধন্যবাদ আপোনাক। এয়া আছিল সদৌ বৰপেটা ৰঙালী বিহু উদযাপন সমিতিতে প্ৰায় 33 বছৰ জড়িত হৈ থকা এগৰাকী কৰ্মকৰ্তা বুলি ক'ব লাগিব। গতিকে এই ক্ষেত্ৰত প্ৰথম চৰকাৰৰ যি সিদ্ধান্ত চান্দা সংস্কৃতি বন্ধ হ'ব লাগে তেওঁ এক মানি লৈছে, কিন্তু কথা সমান্তৰালভাৱে আৰু এটা প্ৰশ্ন উত্থাপন হৈছে যিসকল শিল্পী আছে শিল্পীসকলৰ মাননি কিন্তু 1 লাখ টকাৰ তলত কোনো শিল্পী নাই। তদুপৰি উজনি অসমৰ পৰা যিসকল বিহু দল তেওঁলোকে আমন্ত্ৰণ জনায় সেই বিহু দলসমূহৰ খৰচৰ ক্ষেত্ৰতো প্ৰায় প্ৰতিটো দলক 1 লাখৰ খৰচ দিব লাগে। গতিকে এই ক্ষেত্ৰত তেওঁলোকে কৈছে যে 1.5 লাখ টকা ঠিকে আছে বাৰু, কিন্তু তেওঁলোকে আৰু কৈছে যদি অনুদানটো চান্দা সংস্কৃতি বন্ধ হ'ব লাগে তেতিয়াহ'লে অনুদানটো অকণমান বঢ়াই দিয়ক। আৰু সেইখিনিয়ে তেওঁলোকে আশা কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজাৰ সৈতে মই মৃণাল কানিছোঁ।